আছামী ব্লগৰ পিকে ইটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় আপোনালোক সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰো ভালেই হয় অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি যিসমূহ দাবী উখাপন কৰি আহিছে সেই দাবীসমূহৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ দাবীটো হৈছে যে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে বুলি তো সেই যি আন্দোলন কৰি আহিছে দীৰ্ঘদিনৰ পৰা আজি হ'ব মাননী বৃদ্ধি কালি হ'ব অহা মাহত হ'ব অহা বছৰত হ'ব তেনেদৰে দীৰ্ঘদিন ধৰি তেওঁলোকে দাবী জনাই আহিছিলে তেওঁলোকে দাবী কিন্তু তেনেধৰণৰ যি মাননী বৃদ্ধিৰ ক্ষেত্ৰত এতিয়ালৈকে ৰূপায়ণ হোৱা নাই কিন্তু এটা ভাল খবৰ ভাল খবৰ মানে এনেকুৱা ধৰণৰ ভাল খবৰ যিহেতু দীৰ্ঘদিন ধৰি তেওঁলোকে দাবী উত্থাপন কৰি আহিছিলে অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ সেই দাবীসমূহ মাননি বৃদ্ধিৰ ক্ষেত্ৰত বিশেষকৈ লোকসভাতো সেইখিনি উখাপন কৰা হৈছে যোৱা আপোনালোকে কেইদিনমানৰ আগত আপোনালোকে গম পায় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই সেইখিনি ক্ষেত্ৰত অৱগত কৰিছে যে অংগনবাদী কৰ্মীয়ে হওক আশা কৰ্মীয়ে হওক বা ৰন্ধন কৰ্মীয়ে হওক তেওঁলোকে তেওঁলোকে যিখিনি কৰ্ম কৰিছে সেই কৰ্ম বিনিময়ত তেওঁলোকৰ যিখিনি প্ৰাপ্য পাব লাগে সেই মাননি পোৱা নাই যিহেতু তেওঁলোকে বৰ্তমান সময়ত যিখিনি মজুৰি পাই আছে বা মাননি পাই আছে মই সেইখিনি ক'বলৈ নাযাওঁ কিন্তু সেই মাননী মজুৰিয়ে কেতিয়াও তেওঁলোকৰ সমস্যা সমাধান নহয় চ' সেইবাবে সেই বিষয়টো এই যি অসমৰ আমাৰ অসমতে নহয় ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে যিসমূহ দাবী উখাপন কৰি আহিছে সেইখিনি লোকসভাত বিভিন্ন ধৰণৰ বিভিন্ন ধৰণে সাংসদে সেইখিনি উত্থাপন কৰিছে যে তেওঁলোকৰ মাননী বৃদ্ধিখন সোনকালে হ'ব লাগে যিহেতু তেওঁলোকে এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলে এটি শিশুক শিশু অৱস্থাৰ পৰা কি কৰে তেওঁলোকে ভৱিষ্যতে সু নাগৰিক হোৱাত তেওঁলোকে সেইখিনি আগভাগ লৈছে তেওঁলোকৰ কৰ্মখিনি নিয়াৰিকৈ কৰি গৈছে চ' সেইবাবে আশাকৰ্মী হওক ৰন্ধন কৰ্মী হওক সকলোখিনি তেওঁলোকৰ যি প্ৰাপ্য পাব লগা আছে অতি সোনকালে যাতে এইখিনি হয় আৰু hip মানে যি পৰিপ্ৰেক্ষিতত তেওঁলোকে যিখন দাবী কৰিছে বা সেইখিনি জনাইছে বা তেওঁলোকৰ এগেইনষ্টত সেইখিনি কোৱা হৈছে যে অতি সোনকালে কৰিব লাগে বুলি ত' অসম চৰকাৰৰ ক্ষেত্ৰতে নহয় বিভিন্ন ধৰণৰ তেনেদৰে ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ ৰাজ্যই সেইখিনি অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি যিহেতু কৰি আহিছে ত' আগন্তুক দিনত যিহেতু অসমতে লাগে আপোনালোকে অসমকে ধৰি বিভিন্ন ধৰণৰ ৰাজ্যত সেইখিনি বেলেগ ধৰণৰ কথা কিন্তু এই যি উত্থাপন হৈছে লোকসভাত যে মাননী বিধিসকল বুলি ত' সেইখিনি কেন্দ্ৰীয় চৰকাৰক যিহেতু সেইখিনি অৱগত কৰা হৈছে লগতে অসমতো অসমতো ঠিক তেনেদৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিদৰে সেইখিনি কাম কৰিছে অংগনবাদী কৰ্মী সহায়িকাসকলে যিসমূহ দাবী জনাই আহিছে ত' সেইখিনি অংগনবাদী কৰ্মী সহায়িকাসকলে যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকক আৰ্থিকভাৱে সাহায্য প্ৰদান কৰা হ'ল লগতে কিছুমান চেণ্টাৰ কেনেকুৱা কৰা হৈছে আন্তঃগাঁথনিমূহ বিজ্ঞানসমূহৰ বাবে উন্নত কৰা হৈছে লগতে এই যিহেতু এতিয়া অৰুণয় আঁচনি হওক গোটৰ মহিলাসকলক প্ৰায় চল্লিছ লাখ মহিলাসকলক দহ হাজাৰ টকাকৈ দিয়াৰ ক্ষেত্ৰতে হওক বা যিয়ে নহওক চাকৰিৰ ক্ষেত্ৰতে হওক মুখ্যমন্ত্ৰী মহোদয়ে যিদৰে আগভাগ লৈছে বা সেইখিনি তেওঁলোকে সেইখিনি কাম কৰি গৈছে আৰু যিহেতু এই বিষয়টো বহুত এটা বেছি গুৰুত্বপূৰ্ণ প্ৰকাশ পাইছে ত' সেইবাবে কি হ'ব আগন্তুক দিনত যিহেতু ফেব্ৰুৱাৰীত নতুনকৈ সেইখিনি বাজেট অধিব বহিবলৈ গৈ আছে চ' তাতে এই যি অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত অতি গুৰুত্ব প্ৰদান হ'ব আৰু নতুন বছৰতে তেওঁলোকৰ মাননি বৃদ্ধি হোৱা অতি বহুত বেছি সম্ভাৱনা আছে কাৰণ কেলৈ এইখিনি অকল কেৱল অসমতে নহয় এই অসমৰ সমস্যাই নহয় বিভিন্ন যি ৰাজ্য আছে ভাৰতবৰ্ষৰ সেই সকলো ৰাজ্যই তেওঁলোকে সেই অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে উত্থাপন কৰি আহিছে যিহেতু এটা হেঁচা পৰিছে হেঁচা পৰা বুলি নহয় তেওঁলোকে তেওঁলোকৰ প্ৰাপ্যখিনি বিচাৰিছে তেওঁলোকে যিখিনি কাম কৰিছে অন্য কৰ্মচাৰীয়ে যিদৰে সেইখিনি সা সুবিধা পাইছে অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে সেইখিনি সুবিধা পোৱা নাই তো সেই ক্ষেত্ৰত অতি সোনকালে অসমতে ধৰি যি বাজেট অধিৱেশন বহিবলৈ গৈ আছে ত' তাতে এটা ভাল ভাল খবৰ অহাৰ সম্ভাৱনা আছে যিহেতু সেইখিনি চেণ্ট্ৰেলতো সেইখিনি ৰাষ্ট্ৰীয় পৰ্যায়তো সেইখিনি আলোচনা হৈছে নতুন বছৰতে অৰ্থাৎ ফেব্ৰুৱাৰীত যিহেতু এই যি বাজেট অধিৱেশন বহিব অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ এটা ভাল খবৰ অহাৰ সম্ভাৱনা বহুতে বেছি আছে বাহক যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলে যিখিনি প্ৰাপ্য পায় সেই প্ৰাপ্য বা মাননীয়ে কেতিয়াও মজুৰিয়ে তেওঁলোকৰ সমস্যা সমাধান নহয় অতি সোনকালে যাতে এইখিনি বাজেট অধিৱেশনত উখাপন হয় সেইটোৱে বিচাৰিছোঁ অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি হওক সেইটোৱে কামনা কৰিছোঁ তো সেইখিনিয়ে কথা আছিলে এতিয়া আমি ৰ'ব লাগিব যি আমি যি যিহেতু দীৰ্ঘদিন ধৰি ৰ'লোঁৱে বছৰ হ'ল তিনি বছৰ হ'ল বা যেনেকুৱা ধৰণৰ নহওক এই কিন্তু আগন্তুক নতুন বছৰত অংগনবাদী কৰ্মী সহায়িকাসকলৰ বাবে বহুতেই বেছি ভাল খবৰ অহাৰ সম্ভাৱনা আছে চ' বাৰু যি নহওক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ আৰু এইখিনি আপোনালোকক এটা অনুম চেটো আপোনালোক নতুন কৰি আছে চেনেলটো ছাবছক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাকো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাব লাগে তো কাইলৈ এটা নতুন ভিডিঅ' লগ পাৰে আজিলৈ ইমানেই বাই বাই